স্থান, রাজহুয়া পুখুরী, রাজহুয়া মাটি কোনোবাই বাৰো দখল কৰিছে নেকি? যদি কোনোবাই দখল কৰিছে তেতিয়া হলে এই বাতৰি গুৰুত্ব সহকাৰে চাওক, কাৰণ গুৱাহাটী উচ্চ ন্যায়ালয়ে এই সন্দৰ্ভত এক গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে। কি কৰিছে মন্তব্য লৈ আহিছো। ভূমি বেদখলক লৈ গুৱাহাটী উচ্চ ন্যায়ালয়ৰ গুৰুত্বপূৰ্ণ নিৰ্দেশনা। ভূমি বেদখলক লৈ গুৱাহাটী উচ্চ ন্যায়ালয়ে গুৰুত্বপূৰ্ণ নিৰ্দেশনা জাৰি কৰিছে। ভূমি সুৰক্ষিত কৰি ৰাখিবলৈ গঠন কৰা হ'ব ৰাজহুৱা ভূমি সুৰক্ষা কোষ। ৰাজহুৱা ভূমি সুৰক্ষা কোষ গঠন কৰা হ'ব বুলি মন্তব্য কৰিছে ন্যায়ালয়ে। সুৰক্ষা কোষৰ নেতৃত্বত থাকিব জিলা উপায়ুক্ত, অৰ্থাৎ প্ৰতিখন জিলাৰ উপায়ুক্তই নেতৃত্ব দিব এই সুৰক্ষা কোষৰ। জিলাই জিলাই এনেধৰণৰ কোষ গঠন কৰা হ'ব। ৰাজ্যৰ সকলো জিলাৰ বাবে কাৰ্যকৰী হোৱাকৈ স্থায়ী ব্যৱস্থাপনা উলিয়াবলৈ নিৰ্দেশ প্ৰদান কৰা হৈছে। যদি কোনো ঠাইত কোনো লোকে দেখিছে চৰকাৰী মাটি দখল কৰা হৈছে তেতিয়াহ'লে সেই সন্দৰ্ভত ইয়াৰ জৰিয়তে উচিত ব্যৱস্থা কৰা হ'ব। কবৰস্থানত হোৱা বেদখলক লৈ নাছিৰ খানসহ সাতজন লোকে দাখিল কৰিছিল PIL। চৰণীয়া পথাৰ, পুখুৰী, নদী, হ্ৰদ আদি ভূমি বেদখলমুক্ত কৰি ৰাখিবলৈ দাখিল কৰা হৈছিল PIL। আৰু তাৰপিছতে এতিয়া গুৰুত্বপূৰ্ণ মন্তব্য ন্যায়ালয়ৰ, গুৰুত্বপূৰ্ণ নিৰ্দেশনা ন্যায়ালয়ে দিছে। বেদখল ৰোধ কৰাৰ বাবে ৰাজ্যৰ সকলো জিলাত কাৰ্যকৰী হ'ব পৰাকৈ এক স্থায়ী ব্যৱস্থাপনা উলিয়াবলৈ নিৰ্দেশ প্ৰদান কৰা হৈছে। যিসকলে ভূমি দখল কৰি আছে তেওঁলোকৰ বাবে ই গুৰুত্বপূৰ্ণ খবৰ, আৰু যিসকলে অসম এখন বেদখলমুক্ত ৰাজ্য গঢ়িব বিচাৰে বা অসমৰ চৰকাৰী ভূমি বেদখলমুক্ত হোৱাটো বিচাৰে তেওঁলোকৰ বাবেও ই এক গুৰুত্বপূৰ্ণ খবৰ। ভূমি সুৰক্ষিত কৰি ৰাখিবলৈ গঠন কৰা হ'ব এক বিশেষ কোষ, আৰু এই সুৰক্ষা কোষৰ নেতৃত্বত থাকিব জিলা উপায়ুক্তসকল। জিলাই জিলাই এনে কোষ গঠন কৰা হ'ব। ৰাজ্যৰ সকলো জিলাৰ বাবে কাৰ্যকৰী হোৱাকৈ স্থায়ী ব্যৱস্থাপনা উলিয়াবলৈ নিৰ্দেশ প্ৰদান কৰা হৈছে। ভূমি বেদখলক লৈ ন্যায়ালয়ৰ গুৰুত্বপূৰ্ণ নিৰ্দেশনা। কবৰস্থানত হোৱা বেদখলক লৈ নাছিৰ খানসহ সাতজন লোকে দাখিল কৰিছিল PIL। চৰণীয়া পথাৰ, পুখুৰী, নদী, হ্ৰদ আদিৰ ভূমি বেদখলমুক্ত কৰি ৰাখিবলৈ দাখিল কৰা হৈছিল এই PIL। বেদ দখল ৰোধ কৰাৰ বাবে ৰাজ্যৰ সকলো জিলাত কাৰ্যকৰী হ'ব পৰাকৈ এক স্থায়ী ব্যৱস্থাপনাৰ ব্যৱস্থা কৰা হৈছে। ভূমি বেদখলক লৈ গুৱাহাটী উচ্চ ন্যায়ালয়ৰ গুৰুত্বপূৰ্ণ নিৰ্দেশনা।